নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাখিফল আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ মাৰ্চ মাহৰ আঠ তাৰিখ আৰু অসমীয়া ফাগুন মাহৰ চৌবিছ তাৰিখ আজি শুক্ৰবাৰ কৃষ্ণপক্ষ ত্ৰয়োদশী তিথি আৰু শ্ৰৱণা নক্ষত্ৰ আজি ত্ৰয়োদশী তিথি ৰাতি আঠ বাজি সাতাৱন্ন মিনিটত শেষ হ'ব আৰু শিৱ চতুৰ্দশী আৰম্ভ হ'ব আজি শ্ৰী শ্ৰী মহা শিৱৰাত্ৰি পূজা আৰু ব্ৰত আজি জন্ম হ'লে জাতক জাতিকাৰ মকৰ ৰাশি শুদ্ৰ বৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আধ্যায়িতো হয় তেতিয়া শুভগা যোগ হ'ব আজি পশ্চিম দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা থাকিব বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত খাদত আজি বেঙেনা আৰু ৰাতিলৈ তেল মাটিমাহ মাছ মাংস আদি নিষিদ্ধ আজি ৰাখি ফলসমূহৰ বিতং বিৱৰণি শাৰীৰিক দুৰ্বলতা থাকিলেও কৰ্মক্ষেত্ৰত পৰিশ্ৰমৰ মৰ্যাদা লাভ কৰি আপুনি সুখী হ'ব সহকৰ্মীসকলৰ সহযোগতো আপোনাৰ মনোবল বাঢ়িব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত এটা আনন্দেৰে ভৰপূৰ দিন অতিবাহিত কৰিব পাৰিব অৱশ্যে আপোনাৰ আজি সঞ্চিত ধন ক্ষয় হ'ব প্ৰতিভা বিকাশৰ নতুন সংযোগো আপোনাৰ উচ্চ শিক্ষাৰ আশা পূৰণৰ আজি কাৰণ হ'ব প্ৰেমৰ দিশত আপোনাৰ নিৰ্ণয়সমূহত পোৱা প্ৰিয়জনৰ সমৰ্থনত এটা উৎসাহপূৰ্ণ দিন আপোনাৰ উপলব্ধি হ'ব আজি বিবাহৰ সংযোগতো অগ্ৰগতি থাকিব গৃহত আপোনজনৰ স্বাস্থ্যই ভ্ৰমণ বাতিল নকৰিবলৈ যত্ন লওক অৱশ্যে আৰ্থিক উন্নতিত সন্তুষ্টি থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিষ ৰাখিলৈ কৰ্মত সফলতা অব্যাহত থকাৰ পাছতো আপোনাৰ কোনো কৰ্মৰ বাবে আনৰ সমালোচনাৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক কোনো অপ্ৰত্যাশিত সংবাদত শিক্ষাৰ্থীৰ অহেতুক চিন্তা বাঢ়িব যদিও স্থান আৰু মান অক্ষত থাকিব কিন্তু ঘনিষ্ঠ বন্ধুৰ লগত যিকোনো কাৰণতে বিতৰ্ক নহ'বলৈ আজি আপুনি লক্ষ্যো ৰাখিব লাগিব প্ৰিয় ব্যক্তিৰ পৰা শুভ সংবাদ লাভত আপোনাৰ উৎসাহ বাঢ়িব সংযোগতো সন্তুষ্টি থাকিব গৃহত কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰাখিব পাৰে আপোনজনৰ আচৰণ অসন্তোষৰ কাৰণ হ'লেও গৃহসুখ অক্ষত থাকিব আপোনাৰ আজি সেউজীয়া ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰঙাৰ ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ সকলো দিশতে সহকৰ্মী বন্ধু আৰু বৰিষ্ঠ ব্যক্তিৰ সহযোগত এটা উৎসাহপূৰ্ণ দিন আপোনাৰ উপলব্ধি হ'ব তৎসত্তেও দিনটো অধিক পৰিশ্ৰমেৰে আপুনি অতিক্ৰম কৰিব লাগিব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কৰা চমু ভ্ৰমণ আনন্দেৰে ভৰপূৰ হ'ব যদিও আজি আপোনাৰ সঞ্চিত ধন ক্ষয় হবিৰ লগত আজি আপোনাৰ মটৰ মিল নাথাকিব পাৰিব গৃহত অৰ্থাগমত সন্তুষ্টি থাকিব আজি খৰচ বাঢ়িলেও আপুনি সম্পত্তিৰ সমস্যা সমাধান কৰিব পাৰিব তীৰ্থস্থান আদি দৰ্শনত গৃহসুখ বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ দুই সংখ্যা অশুভ হ'ব এইবাৰ আমি আহো কৰ্কট ৰাখিলৈ একাধিক অতিৰিক্ত দায়িত্ব পালনত মনো কষ্ট হোৱাৰ লগতে আপোনাৰ শাৰীৰিক পৰিশ্ৰমো বাঢ়িব আপোনাৰ সহানুভূতি আৰু নৈতিকতাৰ কোনো ব্যক্তিয়ে যাতে অসৎ প্ৰয়োগ কৰি আপোনাৰ সুনামত আঘাত কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখক শিক্ষাৰ্থীয়ে কোনো দিশত বন্ধুৰ সহযোগত উপকৃত হ'ব সৎ বন্ধুৰ সংগত অধিক সময় ক্ষয় কৰিও আজি আপুনি সুখী হ'ব প্ৰিয়জনৰ অনুপস্থিতিত মনত অসন্তোষ থাকিব যদিও সংযোগত সুখ থাকিব গৃহত বিভিন্ন সৰু সৰু সমস্যা সমাধানত আজি আপোনাৰ খৰচ বাঢ়িব স্বাস্থ্যজনিত কাৰণত খৰচ নাবাঢ়িবলৈ আপোনাক যত্নৰ প্ৰয়োজনো হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহো সিংহ ৰাখিলৈ কৰ্মক্ষেত্ৰত আপোনাৰ অতিৰিক্ত দায়িত্ব পালন কৰিব লগা হব পাৰে ইয়াত আপোনাৰ পৰিশ্ৰম বাঢ়িব কিন্তু আৰ্থিক উন্নতিত সন্তুষ্টি থাকিব শিক্ষাৰ্থীয়ে গুৰুত্বপূৰ্ণ সময়ত বন্ধুৰ সহযোগত উপকৃত হ'ব আজি আপুনি স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগী হব লাগিব প্ৰিয় ব্যক্তিৰ সংগত কৰা চমু ভ্ৰমণ আনন্দদায়ক কৰি গঢ়ি তুলিবলৈ বিবাদিত বিষয়সমূহৰ পৰা আপুনি আঁতৰি থাকক আজি খৰচ বৃদ্ধিয়ে আপোনাৰ অৰ্থ চিন্তা বঢ়াব গৃহত আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগ চিন্তাৰ কাৰণ হ'ব মতৰ পাৰ্থক্যই পাৰিবাৰিক সুখ নকমাবলৈ লক্ষ্য ৰাখক আজি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপুনি মনোযোগ বঢ়াব লাগিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কন্যাৰাশিলৈ কোনো গুৰুত্বপূৰ্ণ কৰ্ম সম্পাদনৰ ক্ষেত্ৰত সহকৰ্মী সহযোগ ল'ব লগা হ'ব সফলতা অব্যাহত ৰাখিবলৈ অধিক পৰিশ্ৰমেৰে দিনটো আপুনি অতিক্ৰম কৰিব লাগিব শিক্ষাৰ্থীয়ে বন্ধুৰ পৰামৰ্শ গ্ৰহণত যিকোনো প্ৰকাৰ ক্ষতি নহ'বলৈ সাৱধানতা লওক কোনো দিশত হোৱা সামান্য ব্যৰ্থতা আপোনাৰ হয়তো দুশ্চিন্তাৰ কাৰণ হব প্ৰিয় ব্যক্তিৰ লগত মতৰ পাৰ্থক্য থাকিলেও দিনটো আনন্দেৰে অতিক্ৰম কৰিব পাৰিব কিন্তু আজি আপোনাক অৰ্থ সমস্যাই আমনি কৰিব গৃহত আপোনজনৰ স্বাস্থ্য চিন্তাৰ কাৰণ হলেও গৃহসুখ অক্ষত থাকিব পুত্ৰ কন্যাৰ বাবে ব্যয় বাঢ়িব যদিও সন্তুষ্টিও থাকিব আপোনাৰ আজি ৰঙা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহো তোলা ৰাখিলৈ বিভিন্ন ব্যক্তিগত সমস্যাই আপোনাক মানসিকভাৱে ব্যস্ত ৰাখিব সামাজিক অনুষ্ঠানত অংশগ্ৰহণৰ বাবে আজি কৰ্মৰ পৰা আপুনি আঁতৰি থাকিব লাগিব আশা কৰি থকা সংযোগ লাভত শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ আশা পূৰণ হব গুৰুত্বপূৰ্ণ দিশত বন্ধুৰ পৰামৰ্শটো আজি আপুনি উপকৃত হব প্ৰিয় ব্যক্তিৰ সংগত এটা আনন্দেৰে ভৰপূৰ শ্ৰেষ্ঠতম দিন আপোনাৰ অতিবাহিত হব আপোনাৰ মতামতসমূহত পোৱা প্ৰিয়জনৰ সমৰ্থনেও আজি আপোনাক উৎসাহ থাকিব গৃহত পুৰণা বিনিয়োগৰ আৰ্থিক সফলতাই আপোনাৰ আত্মবিশ্বাস বঢ়াব কোনো মাংগলিক কৰ্মত আজি আপোনাৰ ব্যস্ততা আৰু ব্যয় বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা স্বাস্থ্যজনিত কাৰণত যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি বিভিন্ন ব্যক্তিগত সমস্যাই আজি কৰ্মত আপোনাৰ মন বহিবলৈ নিদিব শিক্ষাত বাঞ্চিত স্থান লাভত আপোনাৰ আশা পূৰণ হব বন্ধুৰ সংগত সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি নিজকে নতুন জ্ঞানেৰে সমৃদ্ধ কৰিব পাৰিব প্ৰিয়জনৰ লগত আজি আপোনাৰ মটৰ মিল নাথাকিব আজি আপুনি কিছু পৰিমাণে আত্মীয় চাপো সহ্য কৰিব লাগিব আপোনাক কিছু অপেক্ষাৰো প্ৰয়োজন আছে গৃহত মাংগলিক কৰ্মত অধিক ব্যস্ততাৰে দিনটো অতিক্ৰম হব যদিও সকলো ক্ষেত্ৰতে আপোনজনৰ সহযোগ থাকিব আজি ব্যয় বাঢ়িলেও আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহয় আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহো ধনুৰাশিলৈ ভ্ৰমণ সংক্ৰান্ত কাৰণত আপুনি কৰ্মৰ পৰা আঁতৰি থাকিব লাগিব সফলতাত সন্তুষ্টি থাকিব অধিক ব্যস্ততাৰে আজিৰ দিনটো আপোনাৰ অতিক্ৰম হব শিক্ষাৰ্থীয়ে সৎ বন্ধুৰ সংগত অধিক সময় নষ্ট কৰিও সুখী হব পাৰিব আনহাতে আজি আপোনাৰ অৰ্থ কষ্ট মনো কষ্টৰ কাৰণ হব প্ৰেমৰ দিশত আজি আপুনি আত্মীয়ৰ চাপ কিছু পৰিমাণে সহ্য কৰিব লাগিব প্ৰিয় ব্যক্তিৰ সংগলাপ নহলেও সংযোগত সুখী হব পাৰিব কোনো অপ্ৰয়োজনীয় সামগ্ৰীত খৰচ নাবাঢ়িবলৈ লক্ষ্য ৰাখক গৃহত কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহবলৈ সাৱধানতা লওক মত বিভেদৰ ফলত পাৰিবাৰিক আনন্দ হ্ৰাস নাপাবলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো মকৰ ৰাখিলৈ কৰ্তব্য পৰায়ণতা আৰু কৰ্মদক্ষতাৰ বাবে বৰিষ্ঠ বিষয়ৰ পৰা আজি আপুনি প্ৰশংসিত হ'ব কোনো দিশত সহকৰ্মী বন্ধুৰ পৰামৰ্শত আপুনি উপকৃত হ'ব শিক্ষাত থকা কৰ্মোন্নতিয়ে বন্ধুৰ সমাজত আপোনাৰ সুনাম বঢ়াব আজি কোনো সামগ্ৰী প্ৰাপ্তিত আপোনাৰ আশাও পূৰণ হ'ব প্ৰিয়জনৰ সংগত এটা শ্ৰেষ্ঠতম দিন আপোনাৰ অতিবাহিত হ'ব আজি পুৰণা অৱহেলিত সমস্যা সমাধান কৰিও আপুনি আনন্দিত হ'ব পাৰিব গৃহত ব্যয় বাঢ়িলেও সম্পত্তিৰ সমস্যা সমাধান হ'ব চমু পাৰিবাৰিক ভ্ৰমণে আনন্দ দিব আজি ভোগবিলাসত আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কুম্ভৰাশিলৈ ব্যক্তিগত কিছুমান সৰু সৰু সমস্যাই আপোনাৰ মনোবল যাতে নকমায় তাৰ বাবে আত্মবিশ্বাস বৃদ্ধি কৰক আজি মানসিক অৱসাদে কৰ্মত আপোনাৰ মন বহিবলৈ নিদিব শিক্ষাত উন্নতি থকাৰ পাছতো আজি কোনো দিশত হোৱা সামান্য ব্যৰ্থতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব আজি বন্ধুৰ বিশ্বাসহীনতাইও আপোনাৰ চিন্তা বঢ়াব পাৰে প্ৰিয় ব্যক্তিৰ অনুপস্থিতিত হতাশা আপোনাৰ হাতত লাগিলেও সংযোগত সন্তুষ্টি লাভ কৰিব পাৰিব আনহাতে প্ৰিয়জনৰ কোনো শ্ৰেষ্ঠতম দিশে আপোনাক আপলোড কৰি ৰাখিব গৃহত পুৰণা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থ চিন্তা আঁতৰিব বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখো বঢ়াব পাৰিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীন ৰাশিলৈ স্বাস্থ্যৰ প্ৰতি আপোনাক অধিক মনোযোগৰ আৱশ্যক যাতে শাৰীৰিক সমস্যা মনোবল হ্ৰাসৰ কাৰণ নহয় কৰ্মক্ষেত্ৰত আপুনি লোৱা কোনো গুৰুত্বপূৰ্ণ নিৰ্ণয় লাভদায়ক প্ৰমাণিত কৰিব পাৰিব শিক্ষাৰ্থীয়ে আশা কৰি থকা সংযোগ লাভ কৰি উচ্চ শিক্ষাৰ আশা পূৰণত আনন্দিত হব পাৰিব পুণ্য কৰ্মত অংশগ্ৰহণ কৰি সুখী হব দিনটো উদ্বিগ্নতাৰে অতিক্ৰম কৰিব লগা হলেও প্ৰিয়জনৰ সংগ লাভ হব আপোনাৰ মতামতসমূহত প্ৰিয়জনৰ সমৰ্থনেও আজি আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব গৃহত পুৰণা সমস্যা সমাধান কৰি আৰ্থিকভাৱে আপুনি লাভৱান হ'ব বিশেষ সম্পদ ক্ৰয় কৰিও আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলো ধন্যবাদ